এই প্রতিবাদেই শেষ প্রতিবাদ এস পি ও জোৱানৰ। লুইতত জঁপিয়াই আত্মহত্যাৰ ভাবুকি এছ পি অ' জোৱানৰ। প্ৰশাসনৰ ফালৰ পৰা যিমানেই বাধা দিবলৈ চেষ্টা নকৰক, আমি আজি মৰিবৰ কাৰণে প্ৰস্তুত হৈ আহিছোঁ। লাগে আমি লাঠিয়ে কোবাই মাৰক, গুলিয়াই মাৰক, তাত আমাৰ ক'বলৈ আপুনি নাই, যিহেতু আমি ব্ৰহ্মপুত্ৰ নদীত আজি আত্মজা দিবলৈকে আহিছোঁ। শৰাইঘাটৰ দ্বিতীয়খন দলঙত অৱস্থান 272 এছ পি অ' জোৱানৰ। আৰু এয়া তাৰ দৃশ্য। পুৱাৰে প্ৰায় কামাখ্যা ৰেল ষ্টেচনৰ পৰা বাছেৰে গৈ শৰাইঘাটৰ এই দ্বিতীয়খন দলঙত অৱস্থান কৰিলেহি চাকৰিৰ দাবীত বিভিন্ন সময়ত আন্দোলন কৰা এইসকল এছ পি অ' জোৱানে। আৰক্ষীৰ বাধাকো নেওচি এনেকৈ অৱস্থান লোৱাৰ পিছতেই আৰক্ষীৰ সৈতে এক প্ৰকাৰ খণ্ডযুদ্ধ সদৃশ পৰিৱেশ। খণ্ডযুদ্ধ সদৃশ পৰিৱেশত টনা আজোৰা এছ পি অ' আৰু আৰক্ষীৰ। এক প্ৰকাৰ এবাৰ যদি এছ পি অ' জোৱানে আত্মহননৰ বাবে দলঙৰ ৰেলিঙত উঠিব খোজে, আনপিনে আকৌ আৰক্ষীয়ে বাধা দিয়ে। টনা আজোৰা আৰক্ষীৰ বাধা, আৰু তাৰ মাজতেই এই যুদ্ধ সদৃশ পৰিৱেশ অব্যাহত থাকে শৰাইঘাটৰ দ্বিতীয়খন দলঙত। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা পিঠিয়ে পিঠিয়ে একো একোটা বেগ লৈ অহা এই এছ পি অ' জোৱানসকলে এনেকৈয়ে লুইতত জাপ দি আত্মহত্যাৰ পথ বাছি ল'বলৈ বাৰে বাৰে চেষ্টা চলায়। আৰক্ষীৰ বাৰে বাৰে বাধা, আৰু তাৰ মাজতেই অব্যাহত থাকে এনে শ্বাসৰুদ্ধকৰ পৰিৱেশ। পিছে লুইতৰ বুকুত জাপ দি আত্মহননৰ পথ বাছি ল'বলৈ উদ্যত হোৱা প্ৰতিবাদী এছ পি জোৱানক বাধা দান DY365ৰ সাংবাদিকৰ। DY365ৰ সাংবাদিকে এনে অপ্ৰত্যাশিত প্ৰতিবাদৰ ক্ষেত্ৰত আত্মহননৰ পথ বাছি নল'বলৈ বাৰে বাৰে অনুৰোধ জনালে এছ পি অ'ৰ জোৱানসকলক, যাৰ বাবে নিশ্চিত মৃত্যুমুখৰ পৰাও ৰক্ষা পৰিল এছ পি অ' জোৱান। কোনোৱে কিন্তু বেয়া কাম নকৰিব দে, সেইবিলাক কাম নকৰিব দে, ৰিকুৱেষ্ট কৰিছোঁ, এই জঁপিয়া জঁপি কাম নকৰিব দে প্লিজ। এছ পি অ' জোৱানসকলৰ দাবী এয়াই শেষ প্ৰতিবাদ এছ পি অ' জোৱানৰ। চৰকাৰে চাকৰি নিয়মীয়াকৰণ নকৰিলে আত্মহননেই হ'ব শেষ পন্থা এইসকল এছ পি অ' জোৱানৰ। আমি কি কৰিম এতিয়া, লচ হৈ আছে, আমি স্কুলত পৰামৰ্শ দিছোঁ, আমি মাক দেউতাক হৈ 10 টকা দিব নোৱাৰোঁ, 5 টকা দিব নোৱাৰোঁ, স্কুলত লচ হৈ যেতিয়া স্কুলত যায় কান্দি থাকে, আমি তেতিয়া কি কৰিম, আমি সেইকাৰণে মৰি যোৱাটোৱে আমাৰ কামনা কৰোঁ। এতিয়া আমি আঁঠু গাড়ী জীয়াই থকাতকৈ থিয় থিয় মৰা ভাল বুলি আমি ব্ৰহ্মপুত্ৰত যা দি আটাইকেইজন মানুহ তেতিয়া ভাবিছোঁ, মোৰ সিদ্ধান্ত লাষ্ট সিদ্ধান্ত গ্ৰহণ কৰিছোঁ, মই নিজে আত্মহত্যা কৰিম বুলি আহিছোঁ। উল্লেখযোগ্য যে বিভিন্ন সময়ত এছ পি অ' জোৱানসকলৰ প্ৰতিবাদী কাৰ্যসূচীত আৰক্ষী প্ৰশাসনৰ পৰা আশ্বাস দিয়াৰ বাহিৰে অন্য একোৱেই পোৱা নাই এইসকল এছ পি অ' জোৱানে। আৰু সেই অভিযোগ উত্থাপন কৰিলে শৰাইঘাটৰ দ্বিতীয়খন দলঙৰ এই অৱস্থানৰ প্ৰতিবাদী কাৰ্যসূচীত। 2012 যিখিনি প্ৰতিবাদ কৰি আহিছোঁ একো ফলমূল নাপালোঁ, নোপোৱাতে আজি আমি লাষ্ট ডিচিশ্যনত আহি পেলাই ভৰি দিছোঁ। আজি যদি চৰকাৰে আমাক সম্পূৰ্ণ লিখিত আকাৰে নিদিয়ে, তেনেহ'লে আমি ব্ৰহ্মপুত্ৰৰ ওপৰত আমাৰ সতীৰ্থবিলাকে জঁপিয়াই আমি জাপ মাৰি পেলাই আত্মহত্যা কৰিম। তেখেতসকলে এ চি ৰুমত থাকি প্ৰতিশ্ৰুতি দি থাকিলে নহ'ব, তেখেতসকলে বোকা মাটিত গছকি ফুৰা এই ল'ৰা ভাই বন্ধুবিলাকৰ কথা এবাৰ চিন্তা কৰক। এজন আই পি এছ বিষয়াই আমাক, আমি গণতান্ত্ৰিকভাৱে আন্দোলন কৰি আছোঁ, আমি বহিম ছাইজত ধুনীয়াকৈ আপোনালোকে আলোচনা কৰক আমাৰ লগত, তেখেতে আহি ডাইৰেক্ট আমাক কোবাবলৈ আৰম্ভ কৰিছে, বেট ভাঙি দিছে। চাওক, প্ৰচাৰ মাধ্যমৰ জৰিয়তে আমি মুখ্যমন্ত্ৰী মহোদয়লৈ অনুৰোধ জনাইছোঁ, এছ পি অ'সকলে যাতে আত্মঘাতীৰ দৰে এটা পথ ল'বলগীয়া নহয়, তাৰ বাবে তেখেতে দৃঢ় পদক্ষেপ লৈ পেলাই আজি এটা এছ পি অ'সকলৰ ভৱিষ্যতৰ প্ৰতি, এছ পি অ'ৰ পৰিয়ালৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি এটা ভাল সিদ্ধান্ত দিব বুলি আমি আশাবাদী হৈ ইয়াত বহি আছোঁ। অৱশ্যে পৰিস্থিতিয়ে এনে জটিল ৰূপ লোৱা সময়তেই লুইতৰ বুকুতো দেখা গ'ল আৰক্ষীৰ স্পীডবোট। যিকোনো কাৰণ বা পৰিস্থিতিতেই এছ পি অ'সকলক বাধা দান কৰিবলৈ সষ্টম হৈ থাকে কামৰূপ জিলা আৰক্ষী প্ৰশাসন। অৱশ্যে এই ঘটনাৰ সমান্তৰালকৈ দুগৰাকীকৈ জিলা প্ৰশাসনৰ দণ্ডাধীশ উপস্থিত হৈ এছ পি অ'সকলৰ সৈতে আলোচনাতো মিলিত হয়। অৱশ্যে এই আলোচনাৰ পিছতো এছ পি অ' জোৱানসকলে চাকৰি নিয়মীয়াকৰণৰ দাবীত অটল হৈ আছে। ব্যুৰো ৰিপৰ্ট, DY365।